হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল প্ৰিয়ংকাজ ব্লগ। কি খবৰ আপোনালোকৰ? সকলো ভালে আছে নহয়? আশা কৰোঁ সকলো ভালে আছে আৰু সকলোকে হেপী নিউ ইয়াৰ, নতুন বছৰৰ শুভেচ্ছা জনালোঁ। আৰু সকলোৰে নতুনকৈ অহা বছৰটো যাতে ভালে কুশলে পাৰ হয় তাকে কামনা কৰিলোঁ। আৰু আমি ওলাই আহিছোঁ আজি মন্দিৰলৈ বুলি। প্ৰতি বছৰে 1 তাৰিখে মই মন্দিৰলৈ যাওঁ। যদি কিবা অসুবিধা হয় তেতিয়া বেলেগ কথা, এনেই মই মন্দিৰ যাওঁ। আৰু এয়া আমি ওলাই আহিলোঁ, এতিয়া আমি ৰাস্তাত আছোঁ। এয়া হৈছে জামুগুৰিৰ মানে যোনটো 4 লাইন বনাইছে, আমি 4 লাইন দি আহিছোঁ। মানে 4 লাইন হোৱাৰ পৰা এতিয়া তেজপুৰখন বহুতেই ওচৰ হৈ গ'ল আৰু আমি এতিয়া 4 লাইন হৈ আহি আছোঁ। এয়া 4 লাইনৰ ৰাস্তা। আপোনালোকে যদি নাই দেখা ৰাস্তাটো আৰু আপোনালোকো আহিব পাৰিব, যিহেতু ইমানেই ওচৰ হ'ল তো টেনশ্যনেই নাই। এতিয়া তেজপুৰ আপোনালোকে পটাপট আহিব পাৰে। ইমান ধুনীয়া ৰাস্তাটো চাওক, এনেকুৱা লাগিছে যে বাহিৰত মানে ক'ৰবাত গৈ আছোঁ। আৰু বহুত দিন হ'ল মই ভিডিঅ'ও দিয়া নাইকিয়া, অলপ অসুবিধা হৈছিলে। ভাবিলোঁ নতুন বছৰ যিহেতু সোমালেই আৰু ষ্টাৰ্ট কৰি লওঁ আৰু ভিডিঅ' দিয়াৰ। এয়া হৈছে নতুনকৈ বনাইছে চকীঘাট, আপোনালোকে দেখিছেনে? বহুতে দেখিছে, বহুত মানুহ আহি ফটো চটো উঠি আছে, বহুত ধুনীয়া হৈছে। আমিও আহিছিলোঁ আৰু চাওকচোন, আপোনালোকো আহিব পাৰে। এতিয়া পিকনিক এটা নতুন প্লেচ বনিলে, ইয়াতে আপোনালোকে পিকনিক খাব পাৰে, তলত বহুত জেগা আছে। আৰু এয়া আমি পাই গ'লোহি তেজপুৰ। এইফালে যেনেকৈ গুৱাহাটীত আছে খানাপাৰা, এয়াও ঠিক তেনেকুৱাই আৰু। এইটো ছাইডে নগাঁও কলিয়াবৰ, এইফালে যাব পাৰে। আৰু এইফালে আমি তেজপুৰ সোমাইছোঁহি। অলপ দূৰ গৈয়ে আমি পৰুৱা চাৰিআলি পাম। আৰু এয়া চাওকচোন কিমান ধুনীয়া হৈ গ'ল ন পৰিৱেশটো, কিমান চিজিল, ভাল লাগিছে ন? এনেকৈ সদায় থাকক। এয়া আমি পৰুৱা পাৰ হৈ তেজপুৰ সোমালোহি আৰু আমি আহিছোঁ মহাভৈৰৱ মন্দিৰ। আজি দিনটো ভাল পৰিছে, সোমবাৰ, আৰু ইয়াত দেখিছে নহয় দৰং কলেজ। আজি সোমবাৰ পৰিছে যিহেতু ভালেই হৈছে, দিনটো ভাল পৰিছে, ভাবিলোঁ আজি মহাভৈৰৱ মন্দিৰলৈকে যাওঁ। সৰুতেই আহিছিলোঁ যেতিয়া, সোমোৱাও নাই। আৰু দেখিছে নহয় ইমানেই লাইন, মানে আজি ভক্তৰ বহুত ভিৰ, কাৰণ 1 তাৰিখে সকলো মন্দিৰলৈ আহে। ইমান ৰ'দ দিছে তাতে, মানুহ দেখি মানে কি কওঁ আৰু, ইমান মানুহ কিমান টাইমত পাওঁগৈ কোনো ঠিক নাই। এয়া আমি চাকি ইয়াতে কিনিলোঁ আৰু ঘৰৰ পৰাও আনিছিলোঁ, ইয়াতো 2 গছমান কিনি লৈছোঁ। এয়া চাওকচোন কিমান ভিৰ, আমি চাগে 2 ঘণ্টামান ৰখিব লাগিব। এয়া অলপ আগত মানে অলপ আগবাঢ়িলোঁ আৰু, তাৰপিছত এইখিনি চাকিৰ দোকান, তাৰপৰা ইয়াত দেখিছে নহয় প্ৰথম গেটখন। মই ৰ'দত মানে এনেকৈ আছোঁ আৰু এইখন প্ৰথম গেট। আমি যে মানে ফাইনেলি অলপ আগবাঢ়িলোঁ, বহুত দূৰত আছিলোঁ, বহুত লাইন পাতি আছোঁ, অলপ আগবাঢ়ি আছোঁ। এণ্ড চাওকচোন মন্দিৰ ভাগ, মানে মানে মন্দিৰ বুলি ক'লে মনটো বহুত শুদ্ধ হৈ যায় আৰু বছৰটো যাতে ভালে কুশলে পাৰ হয় সেইটোৱে কামনা কৰিলোঁ। সকলোকে ভালে ৰাখক ভগৱানে, আৰু বাবাইতো সকলোকে ভালে ৰাখিব। এয়া মন্দিৰ ভাগ, আপোনালোকে যোনে যোনে অহা নাই আহিব, বহুত ভাল লাগে। মন্দিৰ বুলি ক'লেতো সকলোৱে আহিব বিচাৰে। আৰু এতিয়া আমি লাইনত আছোঁ, এনেকৈ লাইন বাহিৰতো বহুত মানুহে লাইন ভাঙি সোমাই গৈছে, আমি নাই, আমি লাইনতে ধুনীয়াকৈ সোমাব বিচাৰিছোঁ। আৰু চাকিটো ভিতৰত জ্বলাব নিদিয়ে, বাহিৰত জ্বলাব পাৰে, বহুত জেগা দিছে চাকি ধূপ জ্বলাবলৈ। আৰু ইয়াতে চেণ্ডেল খুলি যাব লাগিব এইফালে ছাইডত, তাৰপৰা ভিতৰত মোবাইলটো এলাও নাই বাৰু। এয়া সকলোৱে চাকি ধূপ জ্বলাই আছে। আজি মানে 1 তাৰিখ যিহেতু মানুহৰ ভিৰটো অলপ বেছি হৈছে, এনেবাৰ মানুহ কম থাকে। এতিয়া আমি ভিতৰ ভাগলৈ সোমাবলৈ হৈ গ'ল আৰু, এয়া আমি ভিতৰলৈ সোমাই যাম এতিয়া, যিহেতু মোবাইল নিদিয়ে ভিতৰত। আপোনালোকক বাহিৰখিনি দেখাম পূজা কৰি বাহিৰলৈ ওলোৱাৰ পাছত, আকৌ আপোনালোকক দেখাই আছোঁ। এয়া বাহিৰত সকলোৱে চাকি জ্বলাই আছে, ধূপ জ্বলাই আছে। ময়ো ভাবিলোঁ ইয়াতেই অকণমান জেগা বিচাৰি, কাৰণ বহুত যিহেতু মানুহ আছে, জেগা একেবাৰেই নাই, তেনেকেই মানুহে জ্বলাই আছে। মই ইয়াৰ ওপৰত অকণমান জেগা উলিয়াই লৈছোঁ, ইয়াতে চাকি গছ জ্বলাই দিওঁ। মন্দিৰ ভাগলৈ কোন কোন আহিছে মোক কমেণ্ট এটা কৰি জনাব, আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি দিব।
আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব। লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি মোক কেনেকুৱা লাগিছে জনাব কিন্তু দেই। আজি 1 তাৰিখ যিহেতু অকণমান ধুনীয়াকৈ আহিছোঁ আৰু ন, কি কয়। এতিয়া আমি ঘৰলৈ আহি আছোঁ। ই গোলাপা দেখিছে নহয়, আজি মোক গোলাপা গিফ্ট দিছে কোনোবাই, নকম আৰু দেই কোনে দিছে। আৰু আজিলৈ ইমানেই। সকলো ভালে থাকক, কুশলে থাকক। বাই বাই।